কাক বিচাৰিছে? কাক বিচাৰিছে মানে? এইখন দেখোন মোৰেই ঘৰ, আপুনি কি? তুমি কি ভাবিছিলা যে সম্পত্তিৰ লোভত এইখন ঘৰলৈ ৰাধাক আমি এনেই লৈ আহিম? বিয়া নকৰোৱাকৈ ভালদৰে চাই লোৱা। মই তোমাক কৈছিলোনে তুমি তোমাৰ লিমিট ক্ৰছ নকৰিবা বুলি? জোনাকী কাৰেং, উপভোগ কৰক আজি নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।